ভেকু ভাওনলৈ পৰিণত হৈছে নেকি গ্ৰীণ বাছ? গ্ৰীণ বাছে কমাব পাৰিছেনে মহানগৰীৰ প্ৰদূষণ? মহানগৰীৰ প্ৰদূষণ হ্ৰাসত প্ৰকৃততে বৈদ্যুতিক বাহনৰ অৰিহণা কিমান? এক জানুৱাৰীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী মহানগৰীৰ বাবে মুকলি কৰিছিল 200খনকৈ বৈদ্যুতিক বাছ। মূলত 2070 চনৰ ভিতৰত ভাৰতক জিৰ' কাৰ্বন নিগমন কৰা দেশ হিচাপে গঢ়ি তোলাৰ লক্ষ্যত উপনীত হোৱাৰ লগতে মহানগৰীৰ বৰ্ধিত প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে এই গ্ৰীণ বাছসমূহ প্ৰৱৰ্তন কৰা হৈছিল। কিন্তু কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে প্ৰকাশ কৰা তথ্যত পোহৰলৈ আহিছে অন্য এক ছবি। তথ্য অনুসৰি গ্ৰীণ বাছৰ চলাচলৰ পাছতো মহানগৰীৰ প্ৰদূষণ প্ৰায় একেই আছে। মহানগৰীৰ পাণবজাৰ অঞ্চলত থকা নিৰীক্ষণ কেন্দ্ৰৰ পৰা লাভ কৰা তথ্য অনুসৰি বিগত বৰ্ষৰ তুলনাত মহানগৰীত বৃদ্ধি পাইছে প্ৰদূষণ। একেদৰে কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ তথ্য অনুসৰি মহানগৰীৰ পাণবজাৰ অঞ্চলত 2023 চনৰ 1 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰলৈ ডিজেল চালিত বাহনসমূহে বতাহত নিৰ্গমন কৰা প্ৰধান প্ৰদূষক ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইডৰ মাত্ৰা আছিল ক্ৰমে 86.67 মাইক্ৰগ্ৰাম পাৰ মিটাৰ কিউব আৰু 1.56 মাইক্ৰগ্ৰাম পাৰ মিটাৰ কিউব। কিন্তু 2024 চনৰ 1 জানুৱাৰীৰ পৰা 31 জানুৱাৰীলৈ অঞ্চলটোত ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইডৰ মাত্ৰা বৃদ্ধি হৈ হ'ল গৈ 54.10 মাইক্ৰগ্ৰাম পাৰ মিটাৰ কিউব আৰু 3.22 মাইক্ৰ পাৰ মিটাৰ কিউব। অন্যহাতে 2024 চনত বৰ্তমানলৈ কেৱল গুৱাহাটী মহানগৰীতে খনিজ তেল চালিত নতুনকৈ পঞ্জীয়ন হোৱা যান বাহনৰ সংখ্যা জানিলে আচৰিত হ'ব আপুনি। যোৱা জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত আজিৰ তাৰিখলৈ পঞ্জীয়ন হোৱা মহানগৰীত বাহনৰ সংখ্যা 14,081খন, য'ত বৈদ্যুতিক বাহনৰ সংখ্যা মাত্ৰ 1,140খন। অৰ্থাৎ প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে মহানগৰীত মুকলি কৰা মাত্ৰ 200খন বৈদ্যুতিক বাছ, 12,941খন নতুনকৈ পঞ্জীয়ন কৰা খনিজ তেল চালিত বাহনৰ মাজত এপাচি শাকত এটা জালুকৰ লেখীয়া। অন্য বাহনসমূহৰ দ্বাৰা হোৱা প্ৰদূষণৰ মাত্ৰা নিয়ন্ত্ৰণ কৰাৰ বাবে কোনো পদক্ষেপ নোলোৱাকৈ ৰাজ্য চৰকাৰে মাত্ৰ কেইখনমান বৈদ্যুতিক বাহন মুকলি কৰি প্ৰদূষণ নিয়ন্ত্ৰণৰ যিখন ভেকু ভাওনা কৰিছে সেয়া প্ৰকৃতাৰ্থত সম্পূৰ্ণৰূপে বিফল হোৱা দেখা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰী।